জয় আই অসম। সদৌ অসম ছাত্ৰ সন্থাৰ কেন্দ্ৰীয় শিল্পী দিৱস 2021 সদৌ যোৰহাট জিলা ছাত্ৰ সন্থাৰ উদ্যোগত যোৰহাটৰ শংকৰদেৱ ছেমিনাৰীৰ খেলপথাৰত এবাৰ দুদিনীয়াকৈ অনুষ্ঠিত হৈছিল শিল্পী দিৱস। যোৱা 16 আৰু 17 জানুৱাৰীৰ দিনা অনুষ্ঠিত হোৱা এই শিল্পী দিৱসত আমি যোৰহাট সাংস্কৃতিক মঞ্চৰ কেইগৰাকীমান নৃত্যশিল্পীয়েও আমি এক অনুষ্ঠান পৰিৱেশন কৰিছিলোঁ। অনুষ্ঠানটিৰ নাম আছিল জ্যোতিপ্ৰপাত নামৰ এখনি আলেখ। এই অনুষ্ঠানলৈ আমি ৰিহাৰ্চেল কৰাৰ মুহূৰ্তৰ বিভিন্ন মুহূৰ্তৰ আমি ফটো আপোনালোকলৈ আগবঢ়াইছোঁ। এয়া আমাৰ গ্ৰুপটো আৰু যোৰহাটৰ সাংস্কৃতিক মঞ্চৰ হৈ আমি অনুষ্ঠান পৰিৱেশন কৰিছিলোঁ। অনুষ্ঠান পৰিৱেশনৰ লগত জড়িত বহুতো তিতা মিঠা অভিজ্ঞতা, সুন্দৰ স্মৃতি আমি আপোনালোকলৈ আগবঢ়াইছোঁ। হয়তো আপোনালোকে এয়া চাই ভাল পাব। এই আশাৰে আপোনালোকলৈ আমাৰ নৃত্য অনুষ্ঠানৰ ফটোৰ লগতে ৰিহাৰ্চেলৰ সময়ৰ আৰু মঞ্চত নৃত্য পৰিৱেশন কৰাৰ সময়ৰ ভিডিঅ' আগবঢ়াই। Bye-bye.